হাই, আজি এটা নতুন ভিডিঅ' লৈ মই আপোনালোকৰ আগত উপস্থিত হৈছোঁ। ভিডিঅ'টো নতুনত্ব একো নাই, কিন্তু চাবলগীয়া আৰু জানিবলগীয়া বহুত কথা আছে। So I request you to enjoy this video. আজি Let's আপোনালোকক start. দেখুৱাবলগীয়া বস্তুটো হৈছে কোব্ৰা KB2028 প্ৰফেশ্যনেল হেয়াৰ ট্ৰিমাৰ। KB2028 কোব্ৰা। আচ্ছা, ঠিক আছে। আমি বস্তুটো চাম কি কি আছে। কোব্ৰাৰ ট্ৰিমাৰটো হৈছে এইটো ডিজাইনৰ। দেখো CE0 কোব্ৰা। এইটো চাৰ্জিং পইণ্ট। ইয়াত চাৰ্জ দিলে এইটো ইণ্ডিকেটৰ জ্বলিব। চাৰ্জ দিবলৈ ইয়াত কেবল আছে। এইডাল কেবল লগত দিছে আৰু এই কেবলডাল এইটো পইণ্ট ইয়াত ভৰাই দিব লাগিব। ওলোটা হৈছে, এনেকৈ ভৰাই দিব লাগিব। তাৰপিছত এইটো পইণ্ট, এই পইণ্টটো প্লাগত লগাই দিব লাগিব। চাৰ্জ হ'ব। চাৰ্জ হৈ থাকিলে ইয়াত এটা ইণ্ডিকেটৰ আছে, এই ইণ্ডিকেটৰটো জ্বলিব। তেতিয়া জানিব যে চাৰ্জ লৈ আছে। ঠিক আছে। আৰু চাৰ্জ কমপ্লিট হোৱাৰ পিছত এইটো ব্যৱহাৰৰ বাবে উপযোগী হ'ব। ইয়াত এটা ছুইচ আছে, এইটো ছুইচ এইটো আগলৈ ঠেলি দিব লাগিব। এয়া ইয়াত বেলেগ এডজাষ্টাৰ নাই। বাকী কিছুমানত থকাৰ দৰে ইয়াত কোনো এডজাষ্টাৰ নাই, কিন্তু কেইখনমান ফণি দিয়া আছে। জিৰ' কাটৰ কাৰণে আমি এইখনে ব্যৱহাৰ কৰিব পাৰিম। এইখন ব্যৱহাৰ কৰিলে একেবাৰে জিৰ' হৈ যাব, টকলা হৈ যাব মূৰটো। যদি আমি চেঞ্জ কৰিব বিচাৰোঁ, ইয়াৰ লগত এখন, দুখন, তিনিখন, মুঠতে এই চাৰিখন ফণি দিব লগত। ফণিৰ নাম্বাৰ আছে। এখন 12, এখন 3mm, এখন আছে আমাৰ 9mm আৰু এখন 6mm। প্ৰথমে আমি এই 12mmখন লগাই ল'ব লাগিব। 12mmখন লগাই আমি চুলি কাটিম। 12mm কটাৰ পিছত ঠিক তলৰ ফালে কাটিবলৈ হ'লে আমি এইটো 6mmখন ব্যৱহাৰ কৰিম। তাৰ আগত আৰু এখন আছে 9mm। 6 ব্যৱহাৰ কৰাৰ আগতে আমি 9খন ব্যৱহাৰ কৰিব পাৰিম। আৰু একেবাৰে ষ্টেণ্ডাৰ্ড কাটিঙৰ কাৰণে আমি এইখন ব্যৱহাৰ কৰিব পাৰিম, এখন 3mm। এতিয়া বিশেষকৈ আমি দাঢ়িৰ কাৰণে এইখনে ব্যৱহাৰ কৰোঁ, আৰু চুলি কাটিবৰ বাবে বাকী এইকেইখন ব্যৱহাৰ কৰিম। এতিয়া ইয়াৰ লগোৱা পদ্ধতি শিকি ল'ব লাগে, কেনেকৈ লগাব লাগে। নতুনতে ফটকৈ লগাবলৈ দিগদাৰ হয়। এইটো লাহেকৈ এনেকৈ সোমোৱাই ল'ব লাগে। হ'লে এইটো দেখিছে না, এইটো এনেকৈ সোমোৱাই এইটো লাগি গৈছে। কিন্তু এৰুৱাব সময়ত এইটো শ্লাইড এইটো এনেকৈ কৰিলে এৰি যায়।
এইটো ইভাগে আৰু হাজাৰ টানি থাকিলেও নেৰে কিন্তু যদি এইটো টেকনিকত এই টেকনিকটোত দেখাই দিছোঁ মই এই টেকনিকটো মানে এনেকৈ ধৰি অকণমান এনেকৈ প্ৰেছ কৰি দিলে এৰি যাব বেছি প্ৰেছ কৰি দিয়াত লাগি ধৰিব সেইটো কথা আৰু এইটো চাৰ্জ হিচাপত 8 ঘণ্টা দিব লাগে ফুল চাৰ্জৰ কাৰণে যদি ফুল চাৰ্জ থকাৰ পিছত যদি অলপ কমি যায় তেতিয়া আমি 2 ঘণ্টা 3 ঘণ্টামান চাৰ্জ দিয়াৰ পিছত আমি 45 মিনিটলৈকে আমি এইটো চলাব পাৰিম একদম স্মুথ ৰানিং কেতিয়াও চুলিত ফচি নাযায় এইটো আপোনালোকে ব্যৱহাৰ কৰি চাব পাৰিব ঘৰতে কিছুমানত ইয়াতে এটা স্লাইডাৰ থাকে স্লাইডাৰ দ্বাৰা এইটো এডজাষ্ট কৰিব পাৰি কিন্তু ইয়াত এই স্লাইডাৰ নাই তাৰ সলনি এই ফণীকেইখন আছে এই ফণীকেইখন লৈ আমি কাটিব পাৰিম এতিয়া ইয়াৰ ৱাৰেণ্টি থাকিব 1 year এইটো ইয়াত আৰু কি আছে ভিতৰত ইয়াত এডাল ব্ৰাছ এডাল দিছে এইটো এটা ব্ৰাছ দিছে এই ব্ৰাছটোৱে কি কৰিব লাগে এইখন এই সৰু ফণীখন আগটো এনেকৈ চাফা কৰিব পাৰি চাফা কৰিবৰ কাৰণে দিছে আৰু এটা তেল দিয়ে লগত এইটো তেল এই তেলটো এই ব্লেডখনত ইয়াত ইউজ কৰিব পাৰি ইয়াত ইউজ কৰি ল'ব লাগে তেতিয়া এইটো স্মুথ ৰানিং হ'ব আৰু self sharpening steel blades self sharpening বুলি কোৱা হৈছে মানে নিজে নিজে ধাৰ হয় এইটো self sharpening steel blade এইটো অটোমেটিক শাৰ্প হৈ থাকে চোকা হৈ থাকে এই ব্লেডখন হাই স্পীড মটৰ দেখিছে হাই স্পীড মটৰ মানে এইটো স্পীডটো বেছি অলপ জোৰেৰে ঘূৰে এয়া অকণমান জোৰেৰে ঘূৰে চ' এইটো হাই স্পীড মটৰ আৰু হাই স্পীড মটৰ হ'লে ভাল কাটিবলৈ অতি সোনকালে আমি কাটিব পাৰিম নেক্সট কি আছে 8 hours চাৰ্জ 15 minutes ৰান টাইম 8 ঘণ্টা যদি কমপ্লিট চাৰ্জ দিয়া হয় 50 মিনিট আমি অনায়াসে কাটিব পাৰিম ইয়াৰ লগত এখন কাগজ দিছে আমি ব্যৱহাৰ কৰাৰ আগতে এই কাগজখন পঢ়ি চাব লাগে আৰু এখন পঢ়াৰ পাছতহে আমি বস্তুটো ব্যৱহাৰ কৰিব লাগে নহ'লে মিছ ইউজ হ'লে বস্তুটো ক্ষতি হোৱাৰ সম্ভাৱনা থাকে যিমান দিন ৱাৰেণ্টি থাকে ইমান দিন নাযাব বস্তুটো কাটিং হেড ৰিপ্লেচিঙৰ কেনেকৈ ৰিপ্লেচ কৰিব পাৰি সেইটো দেখাইছে ইয়াতে তাৰপিছত দেখাইছে ক্লিনিং এণ্ড মেইনটেনেন্স অফ দ্য এপ্লায়েন্স ক্লিনিং কৰিব লাগিব ক্লিনিঙৰ কাৰণে ব্ৰাছটো দিছে যিটো ব্ৰাছ আমি অলপ আগত পাইছিলোঁ এই ব্ৰাছটো আমি ক্লিনিং কৰিম আৰু এইটো অইলিং কৰিম অইলটো দিলে স্মুথ হৈ থাকিব এইটো কৈছে তাৰপিছত গেৰাণ্টি দিছে দিছ এপ্লায়েন্স গেৰাণ্টিজ এগেইনষ্ট ডিফেক্টছ ফৰ এ পিৰিয়ড half a year so 6 months half a year from purchase during that period the purchase is entitled to free of chance correction of any defect the guarantees excludes defect caused by improper handling during use and normal wear and tear যদি ইম্প্ৰপাৰ হ্যান্ডলিং হয় মানে ভালকৈ ব্যৱহাৰ নকৰাৰ ফলত বেয়া হয় তেতিয়া কিন্তু গ্যাৰান্টি নাহে ডিসপোজিং টু দি বেটাৰী when you discard your saver in due course please remove all the battery do not throw the battery away or a normal household watch য'ত বেটাৰীটো পেলাই দিব নকৰিলে কৈছে
মানে পেলাই দিবলৈ নিদিছে, পেলাই দিবলৈ দিয়া নাই। এই বেটেৰীটো, ইয়াৰ ভিতৰত এটা বেটেৰী আছে, এইটো যিটো তাতে পেলাবলৈ দিয়া নাই। মানে নতুন বেটেৰীটো আমি কিয় পেলাম, যেতিয়া বেয়া হয় মানে তেতিয়া পেলাব কথাটো কৈছে। সেইখিনিয়ে কথা। লাইক এটা মাৰি দিব, কমেণ্ট কৰি দিব, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিব। তেতিয়া মোৰ নতুন নতুন ভিডিঅ'বিলাক আপুনি চবতকৈ আগেই পাই যাব। আচ্ছা, ঠিক আছে, আজিলৈ আহোঁ। শুভৰাত্ৰি, গুড নাইট।